Hello everyone, welcome and welcome back to my channel. আৰু আজিৰ ভিডিঅ'টোত মই ফৰ্ম কেনেকৈ ফিল আপ কৰে সেইখিনি দেখাম। যদিও ফিজটো এইবাৰ বাঢ়িছে, আপোনালোকে বাকি একো টেনচন ল'ব নালাগে। ফিজটো মানে প্ৰতি বছৰে প্ৰত্যেকখন কলেজতে 5000 10000 কেনেকৈ বাঢ়ে। 10000 নাবাঢ়ে, প্ৰতি বছৰ 5000 কে বাঢ়ে। তো দুটা বছৰ মিলি 5 কে এইবাৰ 10000 একেলগে বঢ়াই দিছে। তো আপোনালোকে গোটেইখিনি গম পাইছে। মই বাকি আগৰ ভিডিঅ'টোত কৈছোৱে গোটেইখিনি। আৰু আজি যদি ফৰ্ম ওলাই কেনেকৈ আপোনালোক ফিল আপ কৰিব জাষ্ট এটা আইডিয়া দি থৈছোঁ। যেতিয়াই ফৰ্ম ওলাই আপোনালোকে এনেধৰণে ফিল আপ কৰিব আৰু ভুল নকৰিব, কাৰণ ফৰ্মখন আপুনি এবাৰহে পাব, বাৰে 500 টকা দি বাৰে কিনিব নোৱাৰে। যদি প্ৰিণ্ট আউট ওলাই ভেৰি গুড, আপুনি দুবাৰকৈ লিখিব পাৰে, ৰাফকৈ এবাৰ ইউজ কৰিব পাৰে। কিন্তু যদি প্ৰিণ্ট আউট নোলায় জেৰক্স কৰি এবাৰ মানে অফলাইন ফৰ্মখন এবাৰ জেৰক্স কৰি ৰাফলি ফিল আপ কৰি ল'ব। কিবা ভুল হ'লে তাতে কৰিব আৰু নতুনখন যিখন আপুনি লৈ আহিছে সেইখনত ভালকৈ কৰিব। মানে যিয়ে কৰে কেয়াৰফুলি ভালকৈ লিখিব যাতে ভুল নহয়, কাৰণ ফৰ্মখন এবাৰেই যাবতো, সেইকাৰণে ভুল নকৰিব। আৰু ফাইনেল মেৰিট লিষ্ট ওলোৱাৰ লগে লগে সকলোতে আৰম্ভ হৈ যাব। আৰু ফৰ্মেটটো মানে ফিল আপ কৰা ফৰ্মেটটো অলমষ্ট ছেমেই হ'ব সকলোতে। চ' এবাৰ আপোনাক এইটো ফৰ্মেটটো চালে বাকী ফৰ্মবিলাক ফিল আপ কৰিবলৈ আপোনালোক সহজ হ'ব। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' বলক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো। দক্ষিণ গুৱাহাটী BEd কলেজৰ ফৰ্ম এখন ফিল আপ কৰিম। কেনেকৈ ফিল আপ কৰিব লাগে গোটেইখিনি ডিটেইলছ মই আপোনালোকক জনাই আছোঁ। আপোনালোকে যিটো স্ক'ৰ পাইছে টোটেল মাৰ্কছৰ ভিতৰত আপুনি যিমানখিনি স্ক'ৰ কৰিছে সেই মাৰ্কছখিনি ডিগ্ৰীৰ ইয়াতে ফিল কৰিব লাগিব। দেন মাষ্টাৰ ডিগ্ৰী, তাৰ পাছত BEd এণ্ট্ৰেঞ্চত আপুনি কিমান মাৰ্কছ পাইছে, 100 200 যি পাইছে সেইখিনি লিখিব লাগিব। আৰু যদি কিবা ডিপ্ল'মা কোৰ্চ কৰিছে মাৰ্কছ নহ'লে আপোনালোকে গ্ৰেড পইণ্টছখিনিও দিব পাৰে। ইন ব্ৰেকেট সেইটো লিখা আছে। আৰু 4 কপি পাছপৰ্ট চাইজ ফটোগ্ৰাফ এডমিশ্যনৰ টাইমত ছাবমিট কৰিব লাগিব। কিন্তু ফৰ্মখনৰ লগতো এখন পাছপৰ্ট চাইজ ফটোগ্ৰাফ পেষ্ট কৰি দিব, আঠা লগাই দিব। BEd ফাৰ্ষ্ট ইয়েৰ ছেশ্যনটো আপোনালোকে লিখিব 2024। আৰু নিজৰ নামটো ব্লক লেটাৰ মানে সকলো লেটাৰ্ছ কেপিটেল লেটাৰত হ'ব লাগিব। ফাদাৰ্ছ নেম, দেউতাৰ নাম, মাৰ নাম লিখি উঠি পাৰ্মানেণ্ট এড্ৰেছ ভালকৈ লিখিব। কোনখিনি ঠাইত আপুনি থাকে তাৰে পোষ্ট অফিচ, পুলিচ ষ্টেচন, ডিষ্ট্ৰিক্ট, পিন নম্বৰ, ফোন নম্বৰ সকলোখিনি। আৰু যদি মেৰিড হয় তেনেহ'লে হাজবেণ্ডৰ নাম আৰু এড্ৰেছখিনিও প্ৰভাইড কৰিব লাগিব। আৰু কোনোবা যদি লোকেল গাৰ্জেনছ ইয়াত আছে আপোনাৰ PGত থাকে যদি আপুনি, তেনেহ'লে আপোনাৰ এড্ৰেছখিনিও দিব লাগিব, লোকেল গাৰ্জেনৰ নামৰ সৈতে এড্ৰেছ। তাৰ পাছত আপোনাৰ GU ৰেজিষ্ট্ৰেশ্যন নম্বৰ। যিবিলাকে আদাৰ ইউনিভাৰ্চিটিৰ পৰা পাছ কৰি আহিছে তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ নাথাকিব, সেইটো স্কিপ কৰিলে হৈ যাব। কিন্তু গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত থকাখিনিয়ে ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিবা, লগতে ইয়াৰটো লিখিবা 2016 17 18 19 যি হয় তোমালোকে সেইটো দিবা। নেশ্যনেলিটি ইণ্ডিয়ান, ৰিলিজিয়ন যি হয় সেইটো দিবা। আৰু যদি তোমালোকৰ কাষ্ট আছে দেন সেইটোত টিক মাৰ্ক এটা দি দিবা। লগতে ফৰ্মখন ছাবমিট কৰাৰ টাইমত কাষ্ট চাৰ্টিফিকেটো প্ৰভাইড কৰিবা। ডেট অফ বাৰ্থ কাৰেক্ট কৰি দিবা, যিহেতু 1 জানুৱাৰীলৈকে আপোনাৰ যিমানখিনি বয়স হয় সেইটো, আৰু তোমালোকৰ যি বয়স হয় সেইখিনি ভালকৈ লিখি দিবা। ইমেইল ID এটা দিবা, কাৰণ ইমেইল IDটোত বহুতো ইনফৰ্মেশ্যন পঠোৱা হয়। আৰু সেই ইমেইল ID দি আমি নিজেও টিচাৰ্ছক PDF এটেচমেণ্ট পঠাওঁ। চ' ইমেইল IDটো কাৰেক্ট কৰি দিবা, যিটো তুমি নিজে ইউজ কৰা বা আপোনালোকে যিটো ইউজ কৰে। তাৰ পাছত একাডেমিক ৰেকৰ্ডছ ইন ডিটেইলছ বিচাৰিছে, এক্সামছ পাষ্ট। তো আপোনালোকে HSLCৰ পৰা MA MSc MCom যি পাছ কৰিছে, নেট স্লেট PhD সেই গোটেইখিনিৰে বৰ্ড অথবা ইউনিভাৰ্চিটি যি আছিলে দিব। স্কুল কলেজৰ নামখিনি, কোনটো ইয়াৰত পাছ কৰিছে, ফাৰ্ষ্ট ডিভিজন ছেকেণ্ড থাৰ্ড যি পাইছে সেইখিনি। তাৰপাছত ছাবজেক্ট কি আছিলে, HSLC BA MAত কি মেজৰ আছিলে, মাইনৰ ছাবজেক্ট সেইখিনিও দিব পাৰে, ইলেক্টিভ ছাবজেক্টখিনিও। আৰু পাৰ্চেণ্টেজ অফ মাৰ্কছ, কিমান পাৰ্চেণ্টেজ পাইছিলে সেই প্ৰত্যেকটো এক্সামছত সেইখিনি মেনশ্যন কৰিব লাগিব। আৰু আদাৰ নেট স্লেট যি আছে তাত টিক এটা দিলেও হৈ যাব, যি পাছ কৰিছে, ঠিক আছে। তাৰ পাছত মিনিমাম এলিজিবিলিটি ক্ৰাইটেৰিয়া হ'ল যে আপোনালোকে গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেট যিয়ে কৰিছে 50% মাৰ্কছ থাকিব লাগিব ফৰ জেনেৰেল কাষ্ট ষ্টুডেণ্টছ। আৰু ST SC OBC কেণ্ডিডেটবিলাকে 45% মাৰ্কছ পালেও এপ্লাই কৰিব পাৰে, মানে এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰে। লগতে জেৰক্স কপি দিব লাগিব আপোনালোকে মাৰ্কশ্বিট প্ৰত্যেকটো চাওক, HSLC, হায়াৰ ছেকেণ্ডেৰী, BA BSc BCom, তাৰপাছত মাষ্টাৰ্ছৰখিনিৰ। তাৰপাছত GU ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আপোনালোকে ৱেবছাইটত গৈ ডাউনলোড কৰি ওলাই ল'ব। আৰু গোটেইখিনি এপ্লিকেশ্যন ফৰ্মখনৰ লগত
আপোনালোকে জেৰক্স কপি ডিউলি এটেষ্টেড মানে নিজৰ সিগনেচাৰ দিব লাগিব, তলত ডেটটো দি দিব আৰু অৰিজিনেলখিনি এডমিশ্যনৰ টাইমত ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাব লাগিব। আৰু লাষ্ট ভিডিঅ'ত মই বুজাইছোঁ মেথড ছাবজেক্ট কি হয়, মেথড পেপাৰ। তো গ্ৰুপ 1ত আমাৰ এই 4টা ছাবজেক্টেই প্ৰভাইড কৰে আৰু গ্ৰুপ বিত ছ'চিয়েল ছায়েন্স এণ্ড মেথছ। তো আপোনালোকে যিকোনো এটাহে ল'ব পাৰিব, গ্ৰুপ এ আৰু গ্ৰুপ বিৰ পৰা এটা। এনেকৈ 2টা ছাবজেক্ট টোটেল মেথড পেপাৰ আপুনি চিলেক্ট কৰিব। যদি কিবা ভুল হয় চিন্তা কৰিব নালাগে, পিছত চেঞ্জেছ কৰিব পাৰি। তাৰ পাছত ফিজ ষ্ট্ৰাকচাৰটো ইয়াত দেখুৱাই দিয়া হৈছে। তাৰ পাছত গোটেইখিনি এডমিশ্যন ফিজ একেলগে পে' কৰিব লাগিব বৰোদা বেংক অফ ইণ্ডিয়া। আৰু আপোনালোকে পে'মেণ্ট কৰা টাইমত অনলাইনো পে'মেণ্ট কৰিব পাৰে, অফলাইনো কৰিব পাৰে মানে বেংকত গৈ। কিন্তু এটা কথা মনত ৰাখিব, পে'মেণ্টটো ইনষ্টলমেণ্টত নলয়, একেবাৰে ল'ব। আৰু এডমিশ্যন ফিজ দি উঠা পাছত ফাইনেল এক্সামিনেশ্যনৰ ফিজ, মাইগ্ৰেশ্যন ফিজ এইখিনি আমি নিজে ৰেজিষ্ট্ৰেশ্যনৰ টাইমত পে'মেণ্ট কৰিব লাগিব। দিয়া যিটো এডমিশ্যন ফিজ তাত একো ইনক্লুড হৈ থকা নাই বুলি ওপৰত লিখা আছে। তাৰ পাছত ডিক্লেৰেশ্যনত আই শ্ৰীমতী এনেকৈ নিজৰ নামটো লিখি দিলে হ'ল যে আপুনি 75% এটেণ্ডেঞ্চ ৰেগুলাৰ ক্লাছবিলাক এটেণ্ড কৰিব, প্ৰেক্টিছ টিচিঙো কৰিব, ছেশ্যনেল এক্সামো দিব, টেষ্ট এক্সাম দিব। এনেকৈ আপুনি নিজকে ডিক্লেয়াৰ কৰা বুলি ইয়াতে চাইন এটা কৰিব, গাৰ্জেনৰো ছিগনেচাৰ ল'ব। তাৰ পাছত অফিচ ইউজ অনলি যিটো আপুনি দেখা পাইছে, এইখিনি আপোনাৰ একো কৰিব নালাগে, স্কিপ কৰি দিব। আৰু যদি আজিৰ ভিডিঅ'টো ভাল লাগিছে দেন প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম নতুন ভিডিঅ'ত। আনটিল দেন ষ্টে ছেফ, ষ্টে হেল্ডি, ষ্টে টিউন ফৰ নেক্সট ভিডিঅ'। বাই বাই।